আৰু কি চাই ভাল পোৱা টিভিত তুমি তুমি ড্ৰয়িং কৰি ভাল পোৱা নেকি অঁ তুমি উই খেলি ভাল পোৱা উই চাই ভাল পোৱা অ'কে অ'কে তুমি স্কুললৈ গৈ ভাল পোৱা নে নোপোৱা কিয় লাগিলে ধুমকে লাগিলে ফাইটিং নকৰিবা ন ন ন ফাইটিং ৰবা একো নাই টি চাৰ্টত কি অঁকা আছে জানানে টি চাৰ্টত কি আছে অঁকা চা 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 উঠি থিয় দিয়াচোন থিয় দিয়া থিয় দিয়া এই কি হয় ছবি জানানে নাই ব্ৰাজিল ব্ৰাজিল ব্ৰাজিলৰ ফটো ফ্লেগ হয় অহ পেটটো নুলিয়াবা টেট নাপাইছি নুলিয়াবা কৈছোঁ নুলিয়াবা কিয় উলিয়াইছা নমাই দিয়া নমাই দিয়া আৰু ৰবা আৰু তোমালোকে কি খেলি ভাল পোৱা তোমালোকে কি খেলি ভাল পোৱা কোৱা কোৱা সোনকালে কোৱা এনে ফাইট নকৰিবা অঁ কি খেলি ভাল পোৱা উই খেলি ভাল পোৱা আৰু কি কৰি মাংকি হৈ ভাল পোৱা অহ বাৰু আৰু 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 কি নালাগে যেতিয়া তুমি বেয়া পোৱা নেকি তাক তোমালোকে বিচনাত বাৰু অকলে অকলে কিয় নোখোৱা কিয় তুমি বিচনাত নিজে নিজে অকলে কিয় নোখোৱা কিয় যোৱা তুমিনো কিয় যোৱা হা অকলে কিয় নোখোৱা ভয় লাগে নেকি কিয় ভয় লাগে কোন আহিবনো মনষ্টাৰ এ মনষ্টাৰ আছে জানো সঁচাকে তেত নাই নাই এই অকল টিভিত ওলায় সেইবিলাক সঁচাকে নাই নহয় ড্ৰেগন তেল ড্ৰেগন কেনেকে আহিব ড্ৰেগনো নাই অঁ সেইকাৰণে নোখোৱা কিয় আজি ৰাতি অকলে শুব হ'বনে মাংকি চাবা কম্পিউটাৰ মাংকি চাবা অ' কম্পিউটাৰ মানে ক'ত ইউটিউবত নেকি ক'ত চাবা ইউটিউবত ইউটি নহয় ইউটিউব এই পঢ়িব পঢ়িব ক'ৰ পৰা নামিছা অ'কে মাংকি চাবা এই এইটো কি কৰিছা মাংকি নেকি তুমি মাংকি কেনেকৈ কৰে চাওঁ দেখুৱাই দিয়াচোন তোমালোকে আৰু ড্ৰেগনবিলাকে কেনেকৈ কৰে চাওঁ আৰু ক্ৰকডাইল আৰু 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 কিহৰ নিচিনা কৰিব জানা টাইগাৰে কেনেকৈ কৰে লায়ন